শক্তিহীন হৈছে শক্তি বিভাগ, লোডশ্বেডিংত অতিষ্ঠ ৰাজ্যৰ সাধাৰণ জনতা, বিদ্যুৎ বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি তীব্ৰ প্ৰতিবাদ, শক্তিমন্ত্ৰীৰো পুত্তলিকা দাহ। বিগত কেইদিনমান ধৰি উৎকট গৰমে দখিছে ৰাজ্যবাসীক, কিন্তু এই উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অলপ ফেনৰ বতাহৰ পৰাও বঞ্চিত হৈছে সাধাৰণ জনতা। 24 ঘণ্টাই বিদ্যুৎ যোগান ধৰিম বুলি গেৰাণ্টি দিয়া চৰকাৰে এতিয়া পৰ্যাপ্ত পৰিমাণে দিব পৰা নাই বিদ্যুতৰ যোগান। সঘন লোডশ্বেডিঙত অতিষ্ঠ হৈ ৰাজপথলৈ ওলাই আহিছে সাধাৰণ জনতা। ৰাজ্যৰ ভিন্ন প্ৰান্তত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে সাব্যস্ত হৈছে উত্তাল প্ৰতিবাদ। দাহ কৰে শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচাৰ পুত্তলিকা। এয়া আমগুৰিৰ দৃশ্য। সমান্তৰালভাৱে এয়া বিশ্বনাথৰ দৃশ্য। এয়া আকৌ গোলাঘাটৰ দৃশ্য। এয়া গোসাঁইগাঁৱৰ দৃশ্য। এয়া কাজল গাঁৱৰ দৃশ্য। সমান্তৰালভাৱে এয়া কলগাছিয়াৰ দৃশ্য। এয়া লাহৰী ঘাটৰ দৃশ্য। এয়া দল গাঁৱৰ দৃশ্য। ঠিক একেদৰে এয়া মৈৰাবাৰীৰ দৃশ্য। এয়া নামনি অসমৰ নলবাৰীৰ দৃশ্য। এয়া শালবাৰীৰ দৃশ্য। মুঠতে শক্তি বিভাগৰ বিৰুদ্ধে এতিয়া প্ৰতিবাদত উত্তাল হৈছে ৰাজ্য, কিন্তু ৰাইজে বিদ্যুৎ লাভ কৰিবনে এয়া লাখটকীয়া প্ৰশ্ন। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।